4 নিযুক্তি বিশেষ এই ভিডিওটিলে সকলোকে আন্তরিক স্বাগতম জানাইছো। তো কাইলে যেহেতু গ্রেড 4 এক্সাম, তো আপোনালোকে লগত টোটাল তিনিটা বস্তু নিব লাগিব। প্রথমটো হল বন্ধুসকল পেন, দ্বিতীয়টো হল বন্ধুসকল আইডেন্টিটি প্রুফ, তৃতীয়টো হল বন্ধুসকল এডমিট কার্ড। তো পেন আপোনালোকে ব্লু বা ব্ল্যাক কালারহে নিব পারিব, অর্থাৎ কোলা বা নীলা কালারত দুটা বা এটা লগত লৈ যাব। আইডেন্টিটি প্রুফ হিসাবে আপোনালোকে আধার কার্ড বা ভোটার কার্ড দৰ যিকোনো এখন লগত লৈ যাব, আৰু ষ্টেট লেভেল ৰিক্ৰুইটমেণ্টৰ পৰা আপুনি যিখন এডমিট কাৰ্ড উলিয়াইছে সেই এডমিট কাৰ্ডখনো লগত লৈ যাব। ইয়াৰ পিছতে আপোনালোকে আৰু কোনো ধৰণৰ বস্তু এক্সাম হলত লগত লৈ যাব নোৱাৰে। আৰু আপোনালোকে কেনেকুৱা ধৰণৰ কানি কাপোৰ পিন্ধি যাব সেইটো কৈ দিছোঁ। আপোনালোকে পাৰিলে হাফ স্পৰ্টিং, হাফ শ্বাৰ্ট আৰু পেণ্ট পিন্ধি যাব। ল'ৰাবিলাকে জোতা পিন্ধি নেযাব, জোতা হয়তো পিন্ধি এক্সাম হলত সোমাব নিদিবও পাৰে। আৰু ছোৱালীসকলেও চিম্পল ড্ৰেছ পিন্ধি যাব, বহুত ষ্টাইলৰ ড্ৰেছ পিন্ধি গ'লে হয়তো এক্সাম হলত খুলি যাব দিব পাৰে। তো আপোনালোকে বহুত ষ্টাইলৰ ড্ৰেছ পিন্ধি নেযাব। ইয়াৰ পিছতে বন্ধুসকল যিখন আপোনালোকে ৱেমাৰ ছিট পাব, সেই ৱেমাৰ ছিটখন কেতিয়াও কোনোৱে যেন বিনা কাৰণত ফাষ্ট চাৰ্জ একো নকৰে। এনেদৰে যিহেতু ৱেমাৰ ছিটখন কম্পিউটাৰত চেক কৰিব, তো ফাষ্ট চাৰ্জ কৰিলে হয়তো আপোনাৰ ৱেমাৰ ছিটখন কম্পিউটাৰে এপিছত একচেপ্ট নকৰিবও পাৰে। ইয়াৰ পিছত আপুনি ৱেমাৰ ছিটখনত কেতিয়াও বিনা কাৰণত কোনো ধৰণৰ দাগ দুখ একো নিদিব, কাৰণ তেনে কৰিলে হয়তো একচেপ্ট নহ'বও পাৰে। তৃতীয় চতুৰ্থতে বন্ধুসকল আপোনালোকে কি কৰিব লাগিব, কুৱেশ্যন পেপাৰত একো নিলিখিব, কুৱেশ্যন পেপাৰৰ প্ৰশ্নৰ লগত একো নিলিখিব। কুৱেশ্যন পেপাৰৰ একেবাৰে শেষত আপোনালোকে ৰাফ পেজ পাব, তো ৰাফ পেজত আপোনালোকে প্ৰেক্টিচ কৰিব পাৰিব। খালী পেজ পাব, তাত আপোনালোকে মেথছ, ৰিজনিং এই সকলোখিনি প্ৰেক্টিচ কৰিব পাৰিব। তো গ্ৰেড 4 নিযুক্তিৰ বিষয়ে সেই ভিডিঅ'টি ইমানেই আছিলে। আপোনালোক সকলোৱে যেন এক্সাম ভালদৰে দিয়ে আৰু আটাইখিনি কুৱেশ্যন সকলোৱে পূৰ কৰিব, কাৰণ কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকিব। সকলোলৈকে শুভেচ্ছা থাকিল, ভালদৰে এক্সাম দিয়া যেন। চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট বক্সত এক্সাম দি উঠি আপোনালোকে জনাব আপোনাৰ এক্সাম কেনেকুৱা হ'ল। জয় অসম, জয় হিন্দ।